हाय फ्रेंड्स, वेलकम टू माय रमेन टेस्कू चेनेल। कि खबर? भले आसे। कोरोना मेरी आज अको लक्ष्मी पूजा, सो लक्ष्मी पूजा अक देखा भाई अपना जाऊँ बोलो। माये प्रसाद दी बार प्रसाद दी, तो आम अक जाऊँ। भाटी आसे लगत अफिस, आम गई आसो अलग চাও ন অভি কি কোৱা? অ বলা বলা, অলপ চাই আহোঁ। আহ এসব কৰোণাৰ মাজত কি কৰিব, উপায় নাই। অলপ দেহা অৱস্থা কৰিছোঁ, ৰাতি সময় এই জ্বলি আছে, আকাশবন্তি চাকি চলি আছে, এই ঘৰত মাছমজিয়াত চলি আছে। আমি ৰাতি গৈ আছোঁ আপোনালোক দেখুৱাবলৈ। চন্দা দাদাজন লগ পালোঁ, তাকে মাত দিলোঁ। লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব। এয়া পল' ফিল্ডৰ ওচৰতে এই চাওক, কিবা দেখা পাইছোঁ। আৰু আগলৈ গৈ আছোঁ আমি, চাওক চাকি বন্তি। ইমান দূৰ অহাৰ পিছত অলপ দেখা পোৱা গৈছে, বাৰু অলপ দেখা পোৱা গৈছে, অলপ দেখা পোৱা গৈছে। চাওক সেই জ্বলি আছে, চাকি জ্বলি আছে, লক্ষী পূজাৰ পূজা বুলি। এবাৰ কৰোণা বম চম নাই, তো আমি গৈ আছোঁ আকৌ ঘৰলৈ। তো চাওক আৰু এটা ঘৰ পালোঁ এতিয়া, তাতে চাকি বন জ্বলাইছে। আমি আৰু আগলৈ গৈ আছোঁ দেখুৱাবলৈ। এই চাওক চাকি বন জ্বলাইছে, আমি গৈ আছোঁ এতিয়া পলসুৰী টুমুৰাত চাবলৈ। নাই আগৰ নিচিনা, আগৰ দৰে নাই, তো চবেই চেষ্টা কৰিছোঁ আৰু চাকি বন দেখুৱাবলৈ। আমি গৈ আছোঁ ভাইটি আৰু মই। এতিয়া এটা দেখা পাইছোঁ চাকি, তো আমি গৈ আছোঁ। আৰু অকণ চলাওঁ, দেখুৱালোঁ আমাৰ ঘৰৰ পৰা খিচিৰি খোৱা চাই দিয়া আজি ইউটিউবত দিম দেই। এয়া লক্ষী পূজাৰ পাৰ্টি। ভালকৈ চাই দিয়া, মোনো চাই দিয়া, মোনো চাই দিয়া। অঁ ন কৰি দিয়া। অঁ ৰবা ৰবা, অঁ এই চাওক লক্ষী পূজা স্পেচিয়েল। এইয়া অঁ কৰোণা কৰোণা মাৰি দি লক্ষী পূজা। বহুতৰ পূজা ইয়াত আছে ন, আপোনাৰ পূজা বন্ধ কৰিলে নেকি? অঁ ল'ম ন। অঁ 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 এয়া লক্ষী পূজা। অলপ সেৱা কৰি ল'ম, স্কুলত পঢ়ি থাকোঁতে ঘনে ঘনে পেৰৰ ফাকেৰে জুৰি জুৰি চা তোমাক জানা মন নভৰালে।
মোৰ এই খাম তোমালে অকণমান চিঞৰি দিয়াচোন হেৰি কি বুলি ক'লে চিঞৰি দিয়া অঁ লক্ষীমা লক্ষীমা আপুনি জয় কৰি জয় বুলি কৈ দিয়া যোৱা চিঞৰা গোটেইখিনি দেখা অৱস্থা কৰিছিলোঁ তো ৰাতি হৈছে ৰাতিৰ সময় লক্ষী পূজা বুলি অলপ দেখুৱালোঁ ঘৰৰ পৰা দেখুৱালোঁ অলপ তেওঁলোকে দেখুৱালোঁ তো অভি আৰু মই আছোঁ ভাইটি আছে এইটো কৰিব নাপাহৰিব কিন্তু ইমান কষ্ট হৈছে দুটাৰে ৰাতি বুলি পেলাই তো ভাল থাকক হেপী লক্ষী পূজা তো বম চম বাৰু কৰোণা বুলি কোনো ফুটোৱা নাই দেৱালী সময়ত ভাল কৰি হ'ব আৰু আকৌ আহিম আপোনালোকৰ মৰমত লাইক এটা কৰি দিব ছাবস্ক্ৰাইব এটা কৰি দিব শ্বেয়াৰ এটা কৰি দিব বাই বাই